নমস্কার, এছাম ডাইরেক্ট ৰিক্ৰুইটমেণ্ট 2022 গ্ৰেড ফ'ৰৰ ভাইভা অনুষ্ঠিত হ'ব ডিচেম্বৰ মাহত। কেতিয়া অনুষ্ঠিত হ'ব এই সম্পৰ্কে অফিচিয়েল ন'টিফিকেশ্যন আহিলে সেইটো আপডেটছ আপোনালোকক জনাম। তো ইয়াতে আমি আলোচনা কৰিম গ্ৰেড ফ'ৰৰ যিটো ভাইভা বা অৰেল এক্সাম অনুষ্ঠিত হ'ব ডিচেম্বৰত, তো তাত কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিব পাৰে। তো ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে যে টোটেল 5 মাৰ্কছৰ কুৱেশ্যনছ থাকিব। এতিয়া 5 মাৰ্কছত কেইটা কুৱেশ্যনছ সুধিব বা আপোনাৰ বিষয়ে কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে, তো সেই সম্পৰ্কে আমি ভিডিঅ'টোত আলোচনা কৰিম। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু বিভিন্ন ধৰণৰ জব ৰিলেটেড ইনফৰ্মেশ্যন বা কেতিয়া ভাইভা অনুষ্ঠিত হ'ব এই সকলোবিলাক ইনফৰ্মেশ্যন লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল বাটনটো দবাই ৰাখিব। এতিয়া আমি কুৱেশ্যনছখিনিলৈ আহিছোঁ। প্ৰথম ইন্ট্ৰডাকশ্যন, ইন্ট্ৰডাকশ্যন দিয়াৰ আগতে এটা কথা কৈ লওঁ, যেতিয়া আপুনি ইণ্টাৰভিউ দিবলৈ যাব তাত যেতিয়া ৰুমত চাপ'জ মাতিছে তেতিয়া তাত যিটো পেনেল থাকিব অৰ্থাৎ যিখিনি ইনষ্ট্ৰাকচাৰ থাকিব তো তেওঁলোকে আপোনাৰ বডি লেংগুৱেজটো চাব, সেইবাবে ইমপ্ৰেশ্যনটো ভাল হ'ব লাগিব এপিয়াৰ হওঁতে। প্ৰথমতে আপোনাৰ এক্সামত এপিয়াৰ হওঁতে ফাৰ্ষ্ট কথাটো হ'ব যে ইমপ্ৰেশ্যনটো ভাল হ'ব লাগিব, আৰু ইমপ্ৰেশ্যনটো ভাল হ'বলৈ হ'লে ড্ৰেছটো প্ৰপাৰলি কৰিব। অকণমান ফৰ্মেল ড্ৰেছ পিন্ধাটো ভাল, যিহেতু ফৰ্মেলি গ'লে তেতিয়া ইণ্টাৰভিউৰজনৰো ভাল লাগিব অলপ। আৰু ৰুমটোত যেতিয়া এণ্ট্ৰি কৰিব অৰ্থাৎ সোমাই যাব তেতিয়া খোজকাঢ়োতে অকণমান ভালদৰে খোজকাঢ়িব আৰু মুখত অলপ হাঁহি থাকিলে ভাল লাগিব। নেক্সট হৈছে পে এটেনশ্যন টু ইউৰ ইনষ্ট্ৰাক্টৰ, যিকেইজন ইনষ্ট্ৰাক্টৰ থাকিব তো তেওঁলোকে কি কয় ৰুমত সোমোৱাৰ লগে লগে, মে কামিন ছাৰ ক'লে বা মেডাম থাকিলে মেডামো ক'ব, তো সোমোৱাৰ লগে লগে হোষ্টটো ভালদৰে কাঢ়িব, তাৰপিছত বডি লেংগুৱেজটো অকণমান ভালকৈ যাব, ড্ৰেছটো ফৰ্মেলত যাব। এইখিনি হৈছে আপোনাৰ ইম্প্ৰেশ্যনটো, যাতে ৰুমটোত সোমাওঁতে আপোনাৰ প্ৰতি এটা ভাল ফিলিং আহে। ঠিক আছে, এইখিনি হৈছে এণ্ট্ৰি মৰাৰ অৰ্থাৎ ফাৰ্ষ্ট ষ্টেপ। নেক্সটটো হৈছে ভাইভা লোৱা ব্যক্তিগৰাকী যেতিয়া কুৱেশ্যন কৰিব বহাৰ পিছত, তো তেতিয়া তাত মনোযোগ দি কুৱেশ্যনটো শুনি ল'ব প্ৰথমতে, তাৰপিছত কুৱেশ্যনটো সুধি শেষ হোৱাৰ পিছত এনচাৰটো ষ্টাৰ্ট কৰিব, বা কুৱেশ্যনটো কৈ থাকোঁতে তাত ওপৰৰ ওপৰিকৈ নক'ব। আৰু যদি কুৱেশ্যনটো বুজা নাই তাত জাষ্ট চৰি বুলি কৈ কিনে সুধিব পাৰে, বা কুৱেশ্যনটো মই ভালদৰে বুজি নাপালোঁ ছাৰ আৰু এবাৰ ৰিপিট কৰক তেনেকুৱাকৈ ক'ব পাৰে। আৰু ষ্ট্ৰেট টু দ্য পইণ্ট এনচাৰ কৰিবৰ কাৰণে চেষ্টা কৰিব, যি সদায় ডাইৰেক্টলি ক'বৰ কাৰণে চেষ্টা কৰিব। আৰু যদি নোৱাৰে সেইটো পাহৰিছোঁ বা নোৱাৰোঁ তেনেকুৱাকৈ ডাইৰেক্টলি কৈ দিব, এনে ধৰক ৰখি থাকিলে সেইটো অলপ বেড ইম্প্ৰেশ্যন হয়। এতিয়া তাত এইখিনি হৈ গ'ল, হৈ যোৱাৰ পিছত আপোনাৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব পাৰে। প্ৰথম এটা কমন কুৱেশ্যন থাকে, এইটো হৈছে ইণ্ট্ৰডাকশ্যন। তো ইণ্ট্ৰডাকশ্যনত আপোনাৰ নেম, এড্ৰেছ, হবি এইবিলাকৰ বিষয়ে সুধিব পাৰে। ডাইৰেক্টলি যদি ইণ্ট্ৰডাকশ্যনৰ পৰা কুৱেশ্যনটো সোধে যে কেন ইউ প্লিজ টেল ছামথিং এবাউট ইউৰ ছেল্ফ, তোমাৰ বিষয়ে কিছু কোৱা বা তোমাৰ বিষয়ে কোৱা তেনেকুৱাকৈ যদি সোধে, তেতিয়াহ'লে ছিম্পল তোমাৰ নামটো, নেক্সট কোৱালিফিকেশ্যন কি কি আছে, ইয়াৰ পিছতে এড্ৰেছটো ক'ব আৰু হবি কি কৰি ভাল পোৱা তেনেকুৱা ধৰণৰ, এইখিনি ক'লে হ'ল। তাৰপৰা আকৌ বিভিন্ন ধৰণৰ কুৱেশ্যন হ'ব পাৰে, ধৰা হ'ল নেম আৰু কোৱালিফিকেশ্যনটো কোৱা গ'ল, তো তাৰপিছত যেতিয়া ঘৰৰ মেম্বাৰবিলাকৰ বিষয়ে ক'ব, আপোনাৰ ভাই ভনী বা দেউতা মা দেউতাৰ বিষয়ে ক'ব পাৰে, দেউতাৰ প্ৰফেশ্যন কি হয়, তাৰপিছতে হবি, তোমাৰ হবি কি, ছাপ'জ হবি যদি ছিংগিং বুলি কৈ দিয়া তেনেহ'লে তাৰপৰা এটা কুৱেশ্যন হ'ব যে কোনজন ছিংগাৰৰ ভাল লাগে বা কিয় ভাল লাগে তেনেকুৱা কুৱেশ্যন সুধিব পাৰে, বা তেওঁ পোৱা কোনোবাটো পুৰস্কাৰ, কোনটো পুৰস্কাৰ লাভ কৰিছে এইজন ছিংগাৰে, তেনেকুৱা কুৱেশ্যন সুধি দিব পাৰে। আৰু কোৱালিফিকেশ্যনটো কোৱাৰ পিছত বাকী ফেমিলি মেম্বাৰবিলাকৰ কোৱালিফিকেশ্যনো সুধিব পাৰে, কোনে কি কৰি আছে, তোমাৰ ভাইটি হওক বা ভণ্টিয়ে হওক বা দাদা বাইদেউ, এইখিনি সুধিব পাৰে, বা ঘৰত কি কৰে কোনজনে, এইখিনি হৈছে ফাৰ্ষ্ট কুৱেশ্যনত। ছেকেণ্ড কুৱেশ্যনটো হৈছে হুইচ জব আৰ ইউ ইণ্টাৰভিউং ফৰ এণ্ড হোৱাই ডু ইউ ৱান্ট টু ডু দিছ জব, অৰ্থাৎ কোনটো জবৰ কাৰণে তুমি ইণ্টাৰভিউ দিবলৈ আহিছা আৰু এই জবটো তোমাক কিয় লাগে, এইটো এটা অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। তো এইটো সুধিবই পাৰে, কাৰণ যিটো গ্ৰেড ফ'ৰৰ ইণ্টাৰভিউ দিবলৈ যাবা, তো গ্ৰেড ফ'ৰত কোৱালিফিকেশ্যন দুটা আছে, এটা হৈছে মেট্ৰিক পাছ লেভেলৰ আৰু এটা আছে ক্লাছ 8 লেভেলৰ। তো এতিয়া তোমাৰ সেই হিচাপত মিলাই কেনে ক'ব লাগিব, তাত আকৌ বিভিন্ন ধৰণৰ পদ আছে, চকীদাৰ আছে বা পিয়ন আছে, এই জাৰী কৰক তেনেকুৱা ধৰণৰ বিভিন্ন পদ আছে, সেই পদবিলাকৰ লিষ্টখিনি মই ইয়াৰ আগৰ এটা ভিডিঅ'ত আলোচনা কৰিছিলোঁ, সেইটো ভিডিঅ' চাই ল'বা, তাত পদবিলাকৰ নামবিলাক দিয়া আছে, তেনেকুৱাকৈ স্পেচিফিকেলি এটা পদৰ নাম কৈ দিবা যদিও তোমাৰ ভাল লাগে। আৰু সেই পদটোৰ সম্পৰ্কে বিভিন্ন কুৱেশ্যন হ'ব পাৰে ইয়াৰ পৰাই, এই যিটো কুৱেশ্যন ক'লোঁ এইটোৰ পৰা, তো কোনটো জবৰ কাৰণে
ইণ্টাৰভিউ দিব আহিছা, তো ডাইৰেক্টলি কৈ নিদিবা যে গ্ৰেড ফ'ৰৰ কাৰণে দিব লৈছোঁ। তো গ্ৰেড ফ'ৰৰ আকৌ বিভিন্ন কেটেগৰি আছে। ছাপ'জ পিয়ন বুলি ক'লে বোলে পিয়নৰ, তেতিয়া সুধিব যে পিয়ন জবটো কি কাৰণে লাগে বা কিয় ভাল পোৱা, তাৰ ওপৰত আকৌ কিছুমান এনচাৰ কৰিব লাগিব তেনেকুৱা ধৰণৰ। নেক্সট ফ'কাছ কৰিবা যাতে যিটো গ্ৰেড লেভেল হয় তাত ক'ব পাৰা যে মোৰ যিহেতু কোৱালিফিকেশ্যনটো ক্লাছ 8 পাছ হয় বা মোৰ বয়স বৰ্তমান যদি বেছিকৈ হৈ গৈছে তেতিয়া সেইটো ক'ব পাৰিব যে এতিয়া যিহেতু পঢ়াৰ বয়সো নাই বা আৰ্থিক অৱস্থাৰ কাৰণে পঢ়িব নোৱাৰিলোঁ, মেট্ৰিক পাছ কৰাৰ পিছত আৰু হায়াৰ এডুকেশ্যন লোৱা নহ'ল, গতিকে মোৰ কাৰণে এইটোৱে ফিট হ'ব, তেনেকুৱা ধৰণৰ মিলাই কেনে কৈ দিব। আৰু যদি কম বয়স হয় তেনেহ'লে ক'বা যে এতিয়া আৰু ঘৰৰ ফালে অৱস্থা ইমান এটা ভাল নহয়, তো সেইকাৰণে যাতে জব এটা পালে ভালদৰে মা দেউতাক শুশ্ৰূষা কৰিব পাৰোঁ বা ফেমিলিটো আগুৱাই নিব পাৰোঁ, তেনেকুৱাকৈ মিলাই কেনে এনচাৰটো আপোনাৰ মনত যিটো ভাল লাগে তেনেকুৱাকৈ অকণমান প্ৰিপাৰেশ্যন কৰি ল'ব। নেক্সট প্ৰেজেন্স অফ মাইণ্ড, ইয়াৰ পৰা এনেকুৱা এটা কুৱেশ্যন হ'ব পাৰে আপুনি ইণ্টাৰভিউ দিবলৈ যাওঁতে কি কি পালে, তেনেকুৱা ধৰণৰ কুৱেশ্যন সুধি দিব পাৰে, বা গাড়ীত আহিলে নেকি, তাত কোনোবা নদী পাৰ হৈ আহিলে সেই নদীটোৰ বিষয়ে সুধিব পাৰে, বা কোনখন ডিষ্ট্ৰিক্টৰ পৰা আহিছা, হোম ডিষ্ট্ৰিক্ট তাত কোনটো বস্তু পপুলাৰ হয়, কিহৰ কাৰণে বিখ্যাত, বা সেই ডিষ্ট্ৰিক্টখন কেতিয়া ঘোষণা কৰা হৈছিল, তেনেকুৱা ধৰণৰ আহিব পাৰে। আৰু কেটেগৰীবিলাকক সুধিব পাৰে, যদি EWS কেটেগৰীৰ পৰা গৈছা তেতিয়াহ'লে সুধিব পাৰে যে EWS চাৰ্টিফিকেটখন ল'বলৈ হ'লে কি কি লাগিব, তেনেকুৱা কুৱেশ্যনো এই যিটো প্ৰেজেন্স অফ মাইণ্ড বা GK কুৱেশ্যন, GK বুলিও ধৰিব পাৰা। আৰু কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যনছ কিছুমান সুধিব পাৰে, নতুন যিবিলাক স্কীম আহিছে গভৰ্ণমেণ্টৰ, বিশেষকৈ অৰুণোদয় স্কীমৰ বিষয়ে সুধিব পাৰে। আৰু ইয়াতে হবিৰ বিষয়ে বিভিন্ন কুৱেশ্যন আহে, ছোৱালীৰ ক্ষেত্ৰত অকণমান বেলেগ হয়, যদি ছোৱালী হয় তেনেহ'লে তাত প্ৰেজেন্স অফ মাইণ্ডছৰ কুৱেশ্যনটো এনেকুৱা হ'ব পাৰে, ৰন্ধা বঢ়া কৰি ভাল পোৱা নেকি, তেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে। যদি ভাল পাওঁ বুলি কয় তেতিয়াহ'লে কি ৰান্ধি ভাল পোৱা, সেইটো সুধিব পাৰে। আকৌ তাত এটা ক'ব পাৰে যে কিছুমান মানুহৰ খোৱা যিটো খাদ্য থাকে খাদ্যবিলাক বিভিন্ন ধৰণৰ হয়, ছাপ'জ এজন বিহাৰী মানুহ তোমাৰ ঘৰলৈ যদি আহে তেনেহ'লে সেই মানুহজনক তুমি অসমীয়া খাদ্যটো কেনেদৰে প্ৰেজেণ্ট কৰিবা, তেনেকুৱা ধৰণৰ সুধিব পাৰে। বা জৈন মানুহবিলাকে তো নিৰামিষ খায়, কমপ্লিটলি নিৰামিষ খায়, তেওঁলোকে কেনেকুৱাকৈ কৰিবা এইবিলাক আহিব পাৰে। বা অসমীয়া খাদ্য কিছুমানৰ বিষয়ে সুধিব পাৰে, পিঠাবিলাকৰ বিভিন্ন নাম আছে, সেই পিঠাবিলাকৰ বিষয়ে সুধিব পাৰে, কেইটামান পিঠাৰ নাম ক'ব দিব পাৰে, বা কিবা এটা স্পেচিয়েল নাম ক'লে এইটো পিঠা বনাব জানানে বা কেনেকুৱাকৈ বনায়, তেনেকুৱাকৈ সুধিব পাৰে। আৰু ল'ৰাৰ ক্ষেত্ৰত হবি যদি খেল বুলি কয় তো স্পেচিফিকেলি কোনটো খেল, ফুটবল সুধিলে ফুটবলৰ বিখ্যাত প্লেয়াৰ কেইগৰাকীমান নাম ক'ব দিব পাৰে, বা ৱৰ্ল্ডকাপবিলাকৰ বিষয়ে সুধিব পাৰে, ক্ৰিকেট ক'লে ক্ৰিকেটৰ বৰ্তমান কেপ্টেইন কোন বা মহিলা ক্ৰিকেটৰ কেপ্টেইন কোন, তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে। গতিকে এনেকুৱা বিভিন্ন কুৱেশ্যন আছে, তো সেইখিনি চাব। মেইনলি যিহেতু ভাইভা হয় গতিকে ইন্ট্ৰডাকশ্যনটো ভাল হ'ব লাগে, আৰু ড্ৰেছ আপটো ভালদৰে কৰিব যাতে এটা পজিটিভ থাকে ইণ্টাৰভিউৰ কেইজনে আপোনাৰ প্ৰতি। এনচাৰ গোটেইখিনি দিব নোৱাৰিলেও যিখিনি এনচাৰ দিয়ে সেইখিনি কনফিডেঞ্চটো চাব, তেওঁলোকে কিমান কনফিডেঞ্চত ক'ব পাৰিছে, যিহেতু এইখিনি গোটেই গ্ৰেড ফ'ৰ লেভেলৰ হয় গতিকে ইয়াত ইমান টাফ কুৱেশ্যন নুসুধিব লাগে, এইখিনিয়ে চাই ল'ব। আৰু ইয়াৰ পিছত যদি তেনেকুৱা কিবা ইম্পৰ্টেণ্ট টপিকছ বা ইম্পৰ্টেণ্ট কুৱেশ্যন মনলৈ আহে বা ক'ৰবাত পাওঁ তো সেইখিনি আপোনালোকলৈ আগবঢ়াম। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব, আৰু ইয়াৰ ওপৰত মই কিছুমান কুৱেশ্যনছ নিজে প্ৰস্তুত কৰি তাৰ এনচাৰবিলাক কেনেকুৱা ধৰণৰ হ'লে ভাল হ'ব তো সেই সম্পৰ্কে আলোচনা কৰিম। টাইমো যথেষ্টখিনি আছে যিহেতু এমাহ কমপ্লিটলি আছে, লাহে ধীৰে আপোনালোকে এইখিনি চাওক। আৰু সকলোৱে জানে মেৰিট লিষ্টখন কিদৰে হ'ব, ৰিটেন টেষ্টত যিটো মাৰ্কছ আছিলে 135 মাৰ্কছ আছিলে, তো তাত যিমান মাৰ্কছ পাইছে তাৰ লগত এই 5 মাৰ্কছটো প্লাছ হ'ব, আৰু সেইকাৰণে এই 5 মাৰ্কছত গুৰুত্ব আছে বাৰু, কিন্তু যিটো ৰিটেন টেষ্টৰ মাৰ্কছ আছে সেইটোৰ লগত এইটো যিহেতু এড হ'ব, দুয়োটা এড হৈ কিনে আপোনাৰ মেৰিট লিষ্টখন আহিব। সকলোৱে শুভেচ্ছা থাকিলে, ভালদৰে প্ৰিপাৰেশ্যন কৰক। আৰু ইয়াৰ পিছত বিভিন্ন ধৰণৰ জববিলাক ইনফৰ্মেশ্যন বা কেতিয়া ভাইবা হ'ব পাৰে বা শ্বিডিউলবিলাকতো আহিব, আহিলে সেইবিলাক অফিচিয়েল যিটো ৱেবছাইট হয় এই ৱেবছাইটত ভিজিট কৰি থাকিব, আৰু যেতিয়া মই লাভ কৰোঁ তাৰ নটিফিকেশ্যন, অফিচিয়েল নটিফিকেশ্যন আহিলে সেই সম্পৰ্কে আপোনালোকক ভিডিঅ'ৰ জৰিয়তে আগবঢ়াম। ইয়াৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল বটনটো দবাই ৰাখিব, তেতিয়া মই যেতিয়া ভিডিঅ'বিলাক আপলোড কৰিম তাৰ নটিফিকেশ্যনবিলাক লাভ কৰিব, আৰু সেইমতে আপোনালোকে এক্সামত এপিয়াৰ হ'ব। ধন্যবাদ।